हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मोर एक जगह आपलोगे চাইছে আরজেডকে টিউটোরিয়াল আজিৰ এই ভিডিওটো আলোচনা কৰিম যে ঠিকাভিত্তিক সুপাৰভাইজাৰৰ যেটো চাকৰিৰ পোষ্ট আছিল সেই চাকৰিৰ পোষ্টটো নিয়মীয়াকৰণ হ'ব এই বিষয়ত কি কৈছে আহক জানিলো আমি সম্পূৰ্ণ ভিডিওটোত তো এ টু জেড আমি আলোচনা কৰিম আৰু আপোনালোকে এই ভিডিওটো সম্পূৰ্ণকৈ চাব যে কি কোৱা হৈছে এই নিয়মীয়াকৰণক লৈ তো যিসকলে ঠিকাভিত্তিক সুপাৰভাইজাৰৰ চাকৰি কৰি আছে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ হ'ব তো আহক আমি এই ভিডিওটোত জানিলো তো ভিডিওটো স্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন আপডেট পাবৰ কাৰণে তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো বিধানসভাত বিভাগীয় মন্ত্ৰী প্ৰমিলা ৰাণী ব্ৰহ্মৰ ঘোষণা যে কংগ্ৰেছে দিয়া ঠিকাভিত্তিক সুপাৰভাইজাৰৰ চাকৰি নিয়মীয়া হ'ব সমাজ কল্যাণ বিভাগৰ গৰিষ্ঠ সংখ্যক বিষয় এনআৰসিৰ কামত নিয়োজিত হৈ থকাৰ বাবেই বিগত দিনসমূহত বিভাগৰ আঁচনিসমূহ পুনৰীক্ষণ কৰিব পৰা হোৱা নাই আজি সদনত এই কথা প্ৰকাশ কৰিছে সমাজ কল্যাণ মন্ত্ৰী প্ৰমিলা ৰাণী ব্ৰহ্মই মন্ত্ৰী ব্ৰহ্মই কয় যে এতিয়া বিভাগে প্ৰতিখন জিলাতে বিভাগৰ দ্বাৰা প্ৰতিখন আঁচনি ৰূপায়ণৰ পুনৰীক্ষণ কৰিব বিভাগৰ অতিৰিক্ত মুখ্য সচিবৰ নেতৃত্বত অংগনবাদী কেন্দ্ৰসমূহ পৰিদৰ্শনৰ ব্যৱস্থা কৰা হৈছে তদুপৰি বানত ক্ষতিগ্ৰস্ত হোৱা অংগনবাদী কেন্দ্ৰৰ মেৰামতিৰ ভাৱে অহা ডিসেম্বৰ মাহৰ ভিতৰত প্ৰশাসনীয় অনুমোদন দিয়াৰ ব্যৱস্থা কৰিব বুলিও তেওঁ প্ৰকাশ কৰে আনহাতে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত পদ অনুমোদন অবিহনে ঠিকাভিত্তিক নিযুক্তি দিয়া সুপাৰভাইজাৰ সকলৰ চাকৰি নিয়মীয়াকৰণৰ ভাৱে বৰ্তমান চৰকাৰে চিন্তা চৰ্চা কৰাৰ কথা উল্লেখ কৰি মন্ত্ৰী ব্ৰহ্মই কয় যে ইতিমধ্যে বিভাগৰ তৰফৰ পৰা সেই পদসমূহ নিয়মীয়া কৰাৰ বাবে দুবাৰকৈ কেবিনেটলৈ প্ৰস্তাৱ পঠিওৱা হয় কেবিনেটে কিছু সংশোধনী কৰিব দিছে বিভাগে কেবিনেটৰ পৰামৰ্শ মতে কাম কৰিব বুলি সদনক অৱগত কৰে ইপিনে সমাজ কল্যাণ বিভাগীয় দীনদয়াল দিব্যাংগজন পেনশন আঁচনিৰ অধীনত বৰ্তমানলৈ 1,39,729 গৰাকী হিতাধিকাৰীক প্ৰতিমাহে 1000 টকাকৈ পেনশন প্ৰদান কৰি আহিছে বুলি মন্ত্ৰী ব্ৰহ্মই সদনত অৱগত কৰে সেইদৰে ৰাজ্যখনত মুঠ 30টা শিশুগৃহ আছে ইয়াৰে 4টা শিশুগৃহ সমাজ কল্যাণ বিভাগে আৰু 26টা স্বেচ্ছাসেৱী তথা বেচৰকাৰী সংগঠনে পৰিচালনা কৰি আছে একেদৰে ৰাজ্যখনত মুঠ 25খন বৃদ্ধাশ্ৰম আছে ইয়াৰে 24খন বেচৰকাৰী আৰু এখন চৰকাৰীভাৱে পৰিচালিত তো আপোনালোকে নিশ্চয় গোটেইখিনি ভিডিও চাইছে আৰু এই ভিডিওটো গোটেইখিনি চালেহে আপোনালোকে সম্পূৰ্ণকৈ বুজি পাব তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় শেয়াৰ কৰি দিব